Duramari Hotor Katok Hotradikare ki poristit hot tekorisil hotorbosuria kivolia bokotok. Hot tekandor biboron dile kut katok hotradikar potnie. Duramari Hotor Durasari Hotradikar. Hotradikar Kutaro Kapot Britu, Bokotor. Kidu Korisil, Hotorbosuria Bokote. Gita Pat Nokarabe Prangolezon, Hotorbosuria, Bokotor. Nazirar Sokimkhor Nirmulia Gawar Duramari Hotrot Hongotit Hoisil ei ghotona Hotradhikar Pranjol Mohontoi Hotrote thoka Joinat Boranamor Bhokotjonok Kutharare Ghopiyai Hotya Korisil Tar Agote Sendelure Marisil Bhokotjonok Hotradhikar Pranjol Mohontor Sokolo Ghotona Dekha Paisil Potnie Amo Hari Kibola Amay Mane Zurke Goi Anil Ani Bole Bohol Ehi Bohai Kole Bohok Enage Kole Mo Sokure Dekhana Sosmaje Anil Bole Ehi তেতিয়া তেও আহিলা আহি বেলাই স্যান্ডেল পালি মানে দুই সাল লগাই দিছে অ তই কি কবলা আহিছ বলি মানে কুঠাখন কুঠাখন অবশ্য ধার নাই রে হে কুঠাখন তেও মানে এনেকে খড়ি ফলা নিছিনা লৈ পেলাই একদম এনেকে দুই মার লগাই দিছে পত্নী প্রাণৰ মমতাত পলাই গৈ খবৰ দিছিল গাওৰক্ষী বাহিনী আৰু আৰক্ষী আৰক্ষী লগে লগে জয়নাত বৰানামৰ ভকতজনক উদ্ধাৰ কৰি হাস্পাতাললৈ প্ৰেৰণ কৰে যদিও তাতেই মৃত্যু খাবতি লয় জয়নাত বৰাই সিঅৰ মাৰিলে মই তেতিয়া ভাবিলো এতিয়া যদি মই আঁতৰি নিদো নহয় মই যদি থানালে ফোন নকৰো এহতো মোকো মাৰি পেলাব আৰু আমাৰ ঘৰত যিগৰাকী মানুহ আছে গাটাইকেইগৰাকীকে মাৰিব সেইকাৰণে মই মানে গৈ সেই পথাৰে জেওৰা পেলাই দৌৰি দৌৰি চকিমুখ পালোঁ তাত গৈ মই ফোন কৰিলোঁ প্ৰথম ভিডি পেলাই মঙলবাৰে সন্ধিয়া আক্ৰমণ কৰিছিল যদিও ভকত জয়নাত পৰাক নিশা এক বজাতে হাস্পতালত ভৰ্তি কৰিছিল নাজিৰা আৰক্ষীয়ে হত্ৰাধিকাৰ প্ৰাঞ্জল মহন্তৰ মতে ভকত জয়নাত পুৰাই প্ৰাঞ্জল মহন্তক প্ৰায়ে যাদুমন্ত্ৰ কৰাৰ কথা কৈ আছিল হত্ৰাধিকাৰৰ গৃহত পুৱা গধূলি চাকি বন্তি জ্বলাইছিল জয়নাত পুৰাই সামান্য কথাতে ভকতজনক হত্যা কৰা দুৰামাৰী সত্ৰৰ দুৰাচাৰী হত্ৰাধিকাৰ প্ৰাঞ্জল মহন্তক আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে পত্নীয়েও দিছে বিস্ফোৰক মন্তব্য নাজিৰ পৰা নবুল কোৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট